Hey juniors, welcome back to the channel. মোৰ নাম জিতি ঠাকুৰীয়া আৰু তোমালোকক মই এই চেনেলটোত মেইনলি সোশিয়ালৰ কাৰণে গাইড কৰোঁ ক্লাছ 10ৰ সোশিয়ালৰ কাৰণে সো আজি আমাৰ ভিডিঅ'টো থাম্বনেইলটো চানলকে গম পাইছাই যে সমাজ বিজ্ঞানত আমি 100 আউট অফ 100 কেনেকৈ পাব পাৰোঁ বা এটলিষ্ট এটা ভাল স্ক'ৰ দ্যাট ইজ 90 প্লাছ স্ক'ৰ বা তোমালোকে লেটাৰ মাৰ্ক কেনেকৈ পাব পাৰা সোশিয়ালত বিকজ সোশিয়ালখন বহুত বেছি তোমালোকে আগৰ পৰাই টান পোৱা আৰু লাষ্ট ইয়াৰৰ সোশিয়ালৰ পেপাৰখন চাই পিনেতো আৰু এটা ভয় সোমাই গৈছে সো ইজ ইট পচিবল এণ্ড হাউ ইজ ইট পচিবল তো ইয়াতে মেইনলি তোমালোকক মই তিনিটা টিপছ দিম যি তিনিটা টিপছৰ জৰিয়তে মই নিজেও সোশিয়ালত ভাল মাৰ্কছ পাইছিলোঁ আৰু মই জানো এই তিনিটা টিপছ যদি তোমালোকে ফ'ল' কৰা এই তিনিটা হৈছে গল্ডেন টিপছ যাৰ জৰিয়তে তোমালোকে সোশিয়াল হওক বা আছামিজ হওক বা ইংলিছ হওক এনেকুৱা ধৰণৰ যিবোৰ ছাবজেক্ট হয় য'ত মানে আমাক বেছিকৈ ৰাইটিং স্কিলটো ইম্পৰ্টেণ্ট হয় য'ত আমাৰ মেমৰি টিপছটো বহুত ইম্পৰ্টেণ্ট হয় তেনেকুৱা আৰ্টছৰ যিবোৰ ছাবজেক্ট হয় সেই ছাবজেক্টবিলাকত ভাল মাৰ্কছ পাবৰ কাৰণে হেল্প কৰিব ঠিক আছে চলো লেটছ গেট ষ্টাৰ্টেড তো ফাৰ্ষ্ট অফ পইণ্টটো তোমাৰ ভয়টো হয়নে লাষ্ট ইয়াৰ পেপাৰখন চোৱাৰ লগে লগে বা আগৰ পৰাই তোমালোকৰ যিটো সোশিয়ালৰ ভয় আছে সেইটোতো নোহোৱা কৰিব লাগিব কাৰণ ভয়কে কোনো ছাবজেক্টে পঢ়া নহয় কিন্তু ভয়টো দূৰ কৰিব লাগিব এটা নিউট্ৰেল মাইণ্ডছেটত পঢ়িব লাগিব আৰু সোশিয়াল এনেকুৱা এটা ছাবজেক্ট যিটো তুমি বুজি ল'লে ধুনীয়াকৈ লিখিব পাৰা এটা কাহিনীৰ দৰে আৰ্টছৰ ছাবজেক্টবিলাক তেনেকুৱাই হয় আমি চন মনত ৰাখিব লাগে হয় আমি কিছুমান ইভেণ্টছ আমি পূৰা এটা অৰ্ডাৰত মনত ৰাখিব লাগে পাৰ্টিকুলাৰ এটা ক্ৰমত আমি মনত ৰাখিব লাগে বাট তাৰো তোমাৰ সলিউশ্যন আছে আৰু সলিউশ্যন ইভেঞ্চুৱেলি তুমি পাই যাবা পঢ়ি পিনে তুমি পাই যাবা আৰু মই তোমালোকক থ্ৰু দ্য ইয়াৰ গাইড কৰি থাকিম এইটো আমাৰ এই বছৰৰ চাগে ফাৰ্ষ্ট ভিডিঅ' হ'ব তোমালোকৰ বেটছৰ কাৰণে এইটো এনেকৈ তোমালোকক মই থ্ৰু দ্য জাৰ্ণি গাইড কৰি থাকিম লাষ্ট ইয়াৰো বহুতখিনি ষ্টুডেণ্টছক মই লাইভ ক্লাছ লৈছিলোঁ আৰু সিহঁতৰো হেল্প হৈছিলে তো তোমালোককো তেনেকৈ মই হেল্প কৰি যাম অবভিয়াছলি চ' ডু ছাবস্ক্ৰাইব দি চেনেল চ' ডেট ইউ উইল গেট নটিফাইড এণ্ড যাতে মোৰ লগত তোমালোকে জাৰ্ণিটো ধুনীয়াকৈ কৰি যাব পাৰা তো ভয়টো ফাৰ্ষ্ট অফ অল নোহোৱা কৰিব লাগিব ঠিক আছে একদম ভয় খাব নালাগে একদম তোমাৰ যিহেতু আমাৰ কি হয় লাষ্ট ইয়াৰ পেপাৰখনত টান বস্তু বুলি চবে কৈছে বাট তাতো তোমাৰ সেই পেপাৰখনতো কিমান ভাল স্ক'ৰ পাইছে হয়নে ষ্টেণ্ড কৰাবিলাকে বা তোমাৰ ৰেংক হোল্ডাৰ্ছবিলাকে সেই পেপাৰখনতো ভাল স্ক'ৰ পাইছে তোমালোকেও পাব পাৰিবা কোনকেইটা টিপছ হয় ইনফেক্ট ময়ো পাইছিলোঁ মই যেতিয়া পেপাৰখন চাইছিলোঁ মোৰ কাৰণে বস্তুখিনি ইজিয়ে লাগিছিলে কিন্তু তোমালোকৰ কাৰণে কিয় টাফ হ'ল কি তোমালোকে মিষ্টেক কৰিব নালাগে সেইবোৰ আমি ডিছকাছ কৰিম তো ফাৰ্ষ্ট ষ্টেপ হৈছে যে SCERT যিখন কিতাপ সেইখনেই হৈছে তোমালোকৰ কাৰণে পৰ্যাপ্ত এনাফ একদম এনাফ কিতাপখন মানে তোমালোকৰ তিনিখন আছে ন তিনিটা মানে তোমালোকৰ ভাৰ্জন আছে এটাটো জিঅ'গ্ৰাফি দেন তোমাৰ পলি ইক' আৰু এটা তোমাৰ কি হিষ্ট্ৰী তো এই তিনিখন বুকেই তোমালোকৰ কাৰণে ছাফিচিয়েণ্ট সোশিয়ালৰ কাৰণে মেথছত হয় বেলেগ আমি বুক কিছুমান ৰেফাৰেঞ্চ কৰিব পাৰোঁ বা আমাৰ ছায়েন্সতো আমি কিবা বেলেগ ধৰা গাইড বুক বা ধৰা কুৱেশ্যন আনচাৰ বুক ল'ব পাৰোঁ বাট তোমালোকৰ সোশিয়ালৰ কাৰণে একদম এখনে তোমালোকৰ এই যিখন কিতাপ আছে SCERTখনে মানে মেইন SCERT অ'কে আমাৰ যিখন ষ্টেট বৰ্ডৰ যিখন বুক হয় তোমালোকৰ আছামিজ হওক বা ইংলিছ মিডিয়াম হওক এই যিখন তোমাৰ চেবাৰ যিকেইখন বুক হয় সেইকেইখনে পৰ্যাপ্ত ইনফেক্ট তোমালোকে JBD বা তোমাৰ এনেকুৱা RGS এনেকুৱা ধৰণৰ পাব্লিকেশ্যনৰ এনচাৰ বুকো মানে ল'বৰ কাৰণে দৰকাৰ নাই অ'কে হেল্প যদি তোমালোকে ল'ব বিচাৰিছা দেন ইউ কেন বাই বাট তাৰো মানে তোমাৰ জৰুৰত নাই কাৰণ ইমান বেছি তোমাৰ ধুনীয়াকৈ বুকত চবখিনি বস্তু দিয়া আছে নোটছ দিয়া আছে ধুনীয়াকৈ কি আহিব একদম প্ৰেডিক্টেবল হয় সোশিয়ালৰ মানে বুকখনৰ পৰা তোমালোকে চাব পাৰা তো এই তিনিখন বুকেই হৈছে তোমালোকৰ কাৰণে পৰ্যাপ্ত এনেও সেই তিনিখন বুকেই ইমানখিনি বস্তু লিখা আছে সেইকেইখনে ফাৰ্ষ্ট কমপ্লিট কৰা বাকীবিলাক তোমালোকে একো ৰিচোৰ্চ কালেক্ট কৰিব নালাগে সোশিয়ালৰ কাৰণে ঠিক আছে ইনফেক্ট সোশিয়ালৰ তোমালোকৰ নোটছো তেনেকৈ বনাব নালাগে কাৰণ সোশিয়ালৰ নোটছ বনালে কি হয় এখন তুমি দেন ছেকেণ্ড বুক এখনহে লিখি আছা তেনেকুৱা হয় কাৰণ ফাৰ্ষ্ট বুকখনৰ পৰা তুমি জাষ্ট নিজৰ হেণ্ডৰাইটিঙেৰেহে লিখি আছা সেইটোৱে জাষ্ট ডিফাৰেঞ্চ বাকী তোমাৰ চবখিনি পইণ্ট তোমাৰ সোশিয়ালত যদি নোটছ বনাবলৈ যোৱা ইম্পৰ্টেণ্টেই লাগিব সেইকাৰণে সোশিয়ালৰ কেতিয়াও নোটছ বনাব নালাগে ঠিক আছে সোশিয়ালৰ আমি কেনেকৈ পঢ়িম এতিয়া আমি পঢ়োঁ ছেকেণ্ড ষ্টেপটো দেখো সোশিয়ালত আমি পঢ়িব লাগে প্ৰশ্ন উত্তৰ পদ্ধতিৰে প্ৰশ্ন উত্তৰ পদ্ধতি মানে কি কুৱেশ্যন আনচাৰ মেথড যিটো মেথডেৰে ময়ো পঢ়িছিলোঁ ইনফেক্ট মোৰ ছাৰে এইটো মেথড মোক কৈছিলে বিকজ যেতিয়া মই ক্লাছ 7 বা 8ৰ পৰা যেতিয়া মোৰ মানে সোশিয়ালৰ ইণ্টাৰেষ্টটো ডেভেলপ হৈছিলে কিয় ডেভেলপ হৈছিলে মেইন কাৰণটোৱে হৈছে যে আমাৰ ক্লাছত যিজন টিচাৰে আমাক সোশিয়াল পঢ়াইছিলে তেওঁ আমাক এটা মেথড দিছিলে য'ত দুখন কপি আছিলে এটা আছিলে ক্লাছ ৱৰ্ক কপি আৰু এটা আছিলে হোমৱৰ্ক কপি মানে চোৱা এটা মই ধুনীয়া এক্সাম্পল দিওঁ ছাপ'জ তো চিপাহী বিদ্ৰোহৰ বিষয়ে পঢ়াই আছে ঠিক আছে চিপাহী বিদ্ৰোহৰ বিষয়ে যেতিয়াতো ইভেঞ্চুৱেলি পঢ়াই থাকিব তো আমাক কি কৰে ফাৰ্ষ্টতে পঢ়ালে চিপাহী বিদ্ৰোহ কি হৈছিলে কাৰ মাজত হৈছিলে তো লগে আমাক কি কৰে কুৱেশ্যন দি যায় ক'ত দি যায় আমাক ক্লাছ ৱৰ্ক কপিটোত মানে কুৱেশ্যন দি যায় যে চিপাহী বিদ্ৰোহ
কাৰ মাজত হৈছিলে সেকেন্ড কোৱেশ্চন সিপাহী বিদ্ৰোহ কিয় হৈছিলে থাৰ্ড কাৰণ সিপাহী বিদ্ৰোহৰ ফলাফল কি তেনেকুৱা মানে তেও আমাক জাস্ট কোৱেশ্চন কেটা দি যায় আমাক তেও নোটস নিদিয়ে আমাক তেও কোৱেশ্চন দিয়ে হ'ব সেই কোৱেশ্চন কেটা আমি কি কৰো হোমৱৰ্ক কপিত কৰি পিনে তেও নেক্সট আমি ক্লাছত জমা দিও বুজিছা মেথডটো কি বুজি পাইছা নে তোমালোকে সদায় যিবোৰ মেমৰিৰ ওপৰত ভিত্তি কৰা যিবোৰ সাবজেক্ট আছে যেনেকৈ আসামিজ হওক সোশ্যাল হওক এইবিলাকত কেতিয়াও আমি নোটস বনাবই নোৱাৰো সেইবিলাকত সদায় আমি কৰিব লাগে প্ৰশ্ন উত্তৰ পদ্ধতি মানে তাত আমি কি কৰিব লাগিব এক নম্বৰৰ কোৱেশ্চন এটা প্যাৰাগ্ৰাফ আছে এটা টপিক আছে সেই টপিকটোৰ পৰা এক নম্বৰৰ কোৱেশ্চন কেটা ফৰ্ম কৰিলা তাৰপিছত 2 মাৰ্কছৰ কোৱেশ্চন ফৰ্ম কৰিলা তাৰপিছত তোমালোকে এটা লং কোৱেশ্চন দ্যাট ইজ এছে টাইপ কোৱেশ্চন ফৰ্ম কৰিলা যেটো আমাৰ 4 নাইবা 5 মাৰ্কছৰ হ'ব যেনেকৈ সিপাহী বিদ্ৰোহৰ চমুটোকা লিখা আহিব পাৰে সিপাহী বিদ্ৰোহ মানে কি তো গুটেখিনি তোমাক লিখিব দিব পাৰে তো হেতু হৈছে লং কোৱেশ্চন তো সেই শৰ্ট কোৱেশ্চন কেটা যেটা তুমি কভাৰ কৰিবা লগে লগে তোমাৰ কি হৈ যাব এমসিকিউ কেটাও তোমাৰ হৈ যাব তাতে তোমাৰ থিতাতে এমসিকিউ কেটাও তোমাৰ হৈ গল আৰু তোমাৰ লং কোৱেশ্চনো কিয় আমি প্ৰশ্ন উত্তৰ পদ্ধতি কৰিব লাগে কাৰণ সোশ্যালত মেইন হৈছে তোমালোকৰ পেপাৰ উত্থাপন মানে তোমালোকে পেপাৰত কেনেকে কোৱেশ্চন আনসাৰটো উত্তৰটো উত্থাপন কৰিছে মানে যাক আমি ইংলিছত পেপাৰ প্ৰেজেন্টেশন বুলি কওঁ পেপাৰ প্ৰেজেন্টেশন ওকে সিপাহী বিদ্ৰোহটো যেনেকে বুকত আছে আমি সেইখিনি পইণ্টছ লিখিব লাগিব বাট সেইখিনি আমি বুলেট পইণ্টছৰ বা এইখিনি আমি ধুনীয়াকে পইণ্ট ওয়াইজত কনভাৰ্ট কৰিব লাগিব সেই 5 নম্বৰটো পাব হলে তোমালোকে এটা ডাইৰেক্ট প্যাৰাগ্ৰাফ নিলিখি পিনে ধুনীয়াকে তোমালোকৰ কোৱেশ্চনৰ প্ৰেজেন্টেশনটো হ'ব লাগিব যাৰ ওপৰত মই সেপাৰেটকে ভিডিও বনাই দিম তোমালোকক ঠিক আছে পেপাৰ প্ৰেজেন্টেশন কেনেকে কৰিব লাগে মই তোমালোকক ধুনীয়াকে গাইড কৰি দিম কাৰণ পেপাৰ প্ৰেজেন্টেশনটো তোমালোকৰ কাৰণে ফাৰ্স্ট অলপমান টান হ'ব পিছত তোমালোকে এটো ইউজ টু ইট হৈ যাবা তো প্ৰথমে এটো ইন্ট্ৰোডাকশন লিখিব লাগে তাৰপিছত বডি থাকে আৰু তাৰ পাছত আমাৰ কি থাকে এটা কনক্লুজন থাকে তো তেনেকুৱাকে যদি তোমালোকে কোৱেশ্চনটো লিখা এনসাৰটো যদি লিখা কোৱেশ্চন আনসাৰটো দেন বহুত ধুনীয়া হয় তো হেতু কৰিবৰ কাৰণে তোমালোকৰ কি হয় ফাৰ্স্টৰ পৰা হেতু প্ৰিপাৰেচন থাকিব লাগিব যে এটা তোমালোকে কোৱেশ্চন আহিলে সেই কোৱেশ্চনটোৰ এনসাৰটো কেনেকে লিখিবা আগৰ পৰাই তোমালোকৰ এই যে হোমৱৰ্ক কপিটো আছে হোমৱৰ্ক কপিটোত থাকিব লাগিব মোৰ কাৰণে মোৰ ফাৰ্স্টৰ পৰাই মানে বংগ বিভাজন হওক মানে স্বদেশী আন্দোলনী বিলাক হওক বা যিকোনো তোমাৰ সোশ্যাল আৰু আসামিছৰ এই ক্লাছ ৱৰ্ক আৰু হোমৱৰ্ক কপিটো মেইনটেইন হৈ আছিল যেতিয়া মই মানে এক্সাম হয় এক্সামৰ আগদিনা একদমে পেনিক নহওঁ কাৰণ মই বুকখন পঢ়িব নালাগে মই জাস্ট মোৰ হোমৱৰ্ক কপিটো পঢ়ি যাওঁ বুজিছা আৰু এই যে ৰিভিজনৰ কাৰণেও তোমালোকে ক্লাছৰ কপিটো ইউজ কৰিব পাৰা কেনে কৰিব লাগে থাৰ্ড ষ্টেপ হৈছে আমাৰ ৰিভিজন আৰু প্ৰেক্টিছ চোৱা ৰিভিজন কৰিবৰ কাৰণে তুমি কি কৰিব পাৰা এই যে ক্লাছ ৱৰ্ক কপিটো আছে কাৰণ ক্লাছ ৱৰ্ক কপিটোত অনলি কুৱেশ্চন কেটা আছে ৰাইট তাতটো তোমাৰ হোমৱৰ্ক মানে এনসাৰ কেটাটো নাই তো যেতিয়া তুমি ৰিভাইজ কৰিবা তুমি কুৱেশ্চন কেটা চোৱা ও আচ্ছা ফাৰ্স্ট কুৱেশ্চনটো আছিল বংগ বিভাজন কেতিয়া হৈছিল ঠিক আছে তুমি মনত কৰিব পাৰিছা নে নাই ইফ তুমি ৰিকল কৰিব পাৰা নাই তাৰমানে তোমাৰ মনত নাই তো তুমি তেতিয়া কি কৰা নিজৰ হোমৱৰ্ক কপিটো চাই লোৱা আৰু 1905 ঠিক আছে তো হেতু কোনে কৰিছিলে মোৰ মনত নাই দেখোন ব্ৰিটিছৰ ভাইসৰয় জন কোন আছিল আচ্ছা চাই ললো লৰ্ড কাৰ্জন বুজিছা তেনেকে আমি কি কৰিব লাগিব এক্টিভ ৰিভিজন কৰিব লাগিব এক্টিভ ৰিকল কৰিব লাগিব আৰু এটা চেপ্টাৰ তুমি যিমানবাৰ ৰিভাইজ কৰিবা তোমাৰ সেই ডেটাবোৰ তোমাৰ সেই ধুনীয়াকে সেই পইণ্টছবোৰ অটোমেটিক্যালি তোমাৰ ব্ৰেইনত ষ্ট্ৰাকচাৰ হৈ ধুনীয়াকে হৈ গৈ থাকিব বুজিছা ফাৰ্স্ট তোমালোকে এটা চেপ্টাৰ হিষ্ট্ৰী চেপ্টাৰ এটা ৰিভাইজ কৰিবলৈ যদি 3 আৱাৰ্ছ সময় লাগিছিলে পিছত তুমি ফটাফট তুমি আধা ঘণ্টাতে ৰিভাইজ কৰিব পাৰিবা এদিন এনেকুৱা আহিব যেটো তুমি হিষ্ট্ৰী চেপ্টাৰটো 10 মিনিটছৰ ৰিভাইজ কৰিব পাৰিবা আৰু সেই ৰিভিজনৰ কাৰণে তোমাক জৰুৰত হ'ব মাইণ্ড মেপছৰ নেকি মোৰ চেনেলত তোমালোকে দেখিছা মই মাইণ্ড মেপছৰ হয় তোমালোকক পঢ়াইছিলো হিষ্ট্ৰী চেপ্টাৰ কেটা হেতু মাইণ্ড মেপছৰ মই কথা কোৱা নাই তোমালোকে কেনেকে মাইণ্ড মেপছ বনাব লাগে হিষ্ট্ৰী যেতিয়া তুমি চেপ্টাৰ এটা পঢ়িবা জাস্ট কি কৰিবা এখন ব্ল্যাঙ্ক পেজ লবা আৰু তাত জাস্ট তোমালোকে পইণ্টছ কেটা লিখিবা বা টপিকছ কেটা লিখিবা সাপোজ আমি বংগ বিভাজনৰ স্বদেশী আন্দোলন পঢ়িব লাগে তাত আমাৰ পইণ্টছ কেটা কি আচ্ছা বংগ বিভাজনত আমি কি পঢ়িব লাগে বংগ বিভাজনত আমি ফাৰ্স্টতেটো কেতিয়া হৈছিল কাৰণ পঢ়িব লাগে তাৰপিছত তোমাৰ কি ফ্যাক্টৰে বংগ বিভাজন কৰাইছিলে হয়নে তাৰপিছত ফলাফল কি আছিল ফলাফল যেনেকা আমাৰ পাইছিলো ন স্বদেশী আন্দোলনৰ ফলাফল কি আছিল একেটাই মেইন পইণ্ট তো যেতিয়া তুমি ৰিভাইজ কৰিবা তুমি জাস্ট সেই পেপাৰখন উলাবা আৰু সেই পইণ্টটো চাবা আচ্ছা ইন্ট্ৰোডাকশনটো তুমি ধুনীয়াকে চকু মুজি ভাবিবলৈ ট্ৰাই কৰিবা যে বংগ বিভাজন কিয় হৈছিল বাৰু মোৰ মনত আছে নে নাই যদি মনত নাই দেন ইউ চেক দ্য বুক ঠিক আছে তেনেকে তোমাৰ ৰিভিজন হৈ যাব তেনে এক্টিভ ৰিকল হৈ যাব আৰু তেনেকে তুমি কি কৰিব লাগিব স্পেস ৰিপিটেশন মানে তুমি ফাৰ্স্টতে এবাৰ ৰিভাইজ কৰিলা দেন আৰু এক সপ্তাহৰ পিছত আকৌ এবাৰ ৰিভাইজ কৰিলা তেনেকে কৰি তোমাৰ চেপ্টাৰটো একদম পুৰা ফান্ডা ক্লিয়াৰ হৈ যাব ঠিক আছে আৰু প্ৰেক্টিছৰ কাৰণে চোৱা লাষ্ট ইয়াৰ যিখন পেপাৰ আহিছিলে পেপাৰখন বহুতে টান কৈ আছে বাট আমি এনালাইসিছত কৈছে এনালাইসিস ভিডিওটো তোমালোকে দেখিবলৈ পাবা সেই পেপাৰখনত সব কোৱেশ্চন কমন আহিছিলে কিছুমান কোৱেশ্চন তোমাৰ লজিক্যাল থিংকিং যেনেকৈ তুমি অমুক সিচুৱেশনত কি কৰিবা হেতু তোমাৰ অবিয়াসলি তুমি যদি ভালকে চেপ্টাৰটো পঢ়ি যোৱা হেতু ডেভেলপ হৈয়ে যাব আৰু তেনেকুৱা কোৱেশ্চন ইমানো নাহে যে তুমি একদমে ডিল কৰিব নোৱাৰা তুমি লিখিব পাৰিবা তোমাৰ নিজৰ নলেজৰে তোমাৰ এপ্টিটিউডৰে বাট কিছুমান এমসিকিউ কোৱেশ্চন এনেকুৱা আছে যেটো ধৰা গ্ৰাফ ৰিলেটেড আছিল ডাটা বেসড আছিল বা অলপমান বেলেগ ধৰণৰ আছিল সেইকেইটা কোৱেশ্চন অলৰেডি টেষ্ট পেপাৰত বহুত কেইখন মানে ডিস্ট্ৰিক্টে কাটিছে
বুজিছা তো কুৱেশ্যন বেংক আৰু টেষ্ট পেপাৰ মাষ্ট তুমি টেষ্ট পেপাৰ সলভ কৰিব লাগিব তোমালোকৰ ইয়াৰৰ আৰু তোমালোকৰ আগৰ সিনিয়ৰৰ টেষ্ট পেপাৰ তো সিনিয়ৰৰ টেষ্ট পেপাৰ কালেক্ট কৰা এতিয়াৰ পৰা তোমালোকে টেষ্ট পেপাৰ সলভ কৰা আৰু নিজৰ বাৰৰ যিখন তোমালোকৰ টেষ্ট পেপাৰ আছে সেইখন জানুৱাৰী ডিসেম্বৰ জানুৱাৰী এইটো মানত হেতু কেটা মান্থত ওলাই তো তোমালোকৰ যেটো ফেব্ৰুৱাৰীত এক্সাম তো এক্সামৰ আগত সেইকেখন মানে ভালকে তো কৰিব লাগিব প্ৰেক্টিস তাৰ আগৰলৈকে তোমালোকে সিনিয়ৰখিনিও প্ৰেক্টিস কৰিব লাগিব তাৰ পৰা তোমালোকে এমসিকিউ কুৱেশ্যন ধুনীয়াকে হৈ যাব এমসিকিউ কুৱেশ্যনৰ কাৰণে একদম ভয় খাব নালাগে মই নিজেও মোৰ যেতিয়া মেথছত আছিল এডভান্স এমসিকিউ কুৱেশ্যন মই সব পাৰিছিলো কাৰণ মই টেষ্ট পেপাৰ সলভ কৰিছিলো টেষ্ট পেপাৰ মই তিনিটা ইয়াৰ আগৰ মোৰ সিনিয়ৰৰ তিনিটা মই মেথছৰটো তিনিটা ইয়াৰ সলভ কৰিছিলো টেষ্ট পেপাৰ সেই মোটামোটা সেই টেষ্ট পেপাৰ কেখন তাত তোমাৰ ইমান এমসিকিউ থাকে তাতকে বাহিৰত কোনো ভাবিবই নোৱাৰে তোমাৰ তাতকে বাহিৰত এক্সামিনাৰে এনেও নাকাটে এবাৰো মেট্ৰিকৰ যিবিলাক কুৱেশ্যন আহিছিল এমসিকিউ কুৱেশ্যন সব টেষ্ট পেপাৰৰ পৰা আহিছে তোমালোকে চাব পাৰা টেষ্ট কৰি পিনে যোনে টেষ্ট পেপাৰ কৰিছিলে সিহঁতে সোশ্যালত ভাল মাৰ্কস পাইছে বুজিছা তো এই তিনটা আমাৰ টিপস আছিলে বুজিলা তো এতিয়াৰ পৰা তোমালোকে কি কৰা এটা চেপ্টাৰ পঢ়া যাৰ পৰা নপঢ়া কিয় মই তোমালোকক সোশ্যালৰ ভিডিও এতিয়া ষ্টাৰ্ট কৰিমে দিয়া ওকে তো সোশ্যালত তোমালোকে নিজে পঢ়িলে হৈ যায় কাৰণ সোশ্যালখন এনেকুৱা যে পঢ়িলে বুজি পায় ইয়েস তোমালোকৰ হিষ্ট্ৰীৰ কাৰণে অলপমান কানেক্ট কৰিব পাৰিব লাগিব হেতু বাৰু তোমালোকে মোৰ ভিডিও অলৰেডি পঢ়ি আছে হিষ্ট্ৰী বহুত গোটেইটা ভিডিও আছে তোমালোকে প্লেলিষ্ট চেক কৰিব পাৰা মুঠতে ফাৰ্ষ্টতে ষ্ট্ৰাকচাৰটো বুজি ললা চেপ্টাৰটো দেন তুমি কি কৰিবা সেলফ ষ্টাডি কাৰণে তুমি কি কৰিবা এটা টপিক লবা সেই টপিকটোৰ তুমি কুৱেশ্যন আনসাৰ বনাবা যে ঠিক আছে এই টপিকটোৰ পৰা কি কুৱেশ্যন সুধিব পাৰে এক নম্বৰৰ কুৱেশ্যন এটা সুধিব পাৰে হয়নে দুই নম্বৰৰ কুৱেশ্যন আচ্ছা এনেকুৱা সুধিব পাৰে তিন নম্বৰৰ কুৱেশ্যন বা চাৰি নম্বৰ বা পাঁচ নম্বৰ এনেকুৱা লং কুৱেশ্যন সুধিব পাৰে সেই লং কুৱেশ্যনটো তোমাৰ এনসাৰটো ধুনীয়াকে কপিত প্ৰিপেয়াৰ থাকিব লাগিব যে এনেকুৱা কুৱেশ্যন আহিলে মই কি পইণ্টছ মোৰ এনসাৰ शीटখনত লিখিম যাতে এক্সামত তুমি ভাবি লিখিব লগা নহয় তোমাৰ প্ৰিপেয়াৰ্ড হ'ব লাগিব আৰু হেতু তোমাৰ প্ৰিপাৰেচন জাৰ্নিটো থাকিব সো প্লিজ ষ্টাৰ্ট আৰ্লি তেতিয়াহে তোমাৰ হ'ব কাৰণ লাষ্টত গৈ পিনে পেনিক কৰাতকে এতিয়াৰ পৰাই ধুনীয়াকে এটা চেপ্টাৰ ল বহুত টাইম আছে পেপাৰ প্ৰেজেন্টেশন প্ৰেক্টিস কৰা আৰু এই পেপাৰ প্ৰেজেন্টেশনৰ কাৰণে কি কৰিবা কৈছো মই কুৱেশ্যন এনসাৰ মেথড দুখন কপি লোৱা যদি চাৰি দিয়াও নাই স্কুলত তেতিয়াও তোমালোকে নিজে ধুনীয়াকে কৰিব পাৰিবা ক্লাছ ৱৰ্ক হোমৱৰ্ক কৰি পিনে যেটো মই কৰিছিলো আৰু বহুত তোমালোকে ইজি পাইছ বা চেপ্টাৰ এটা ধুনীয়াকে কনভাৰ্ট হৈ যাব ইজি ফৰ্মত তাৰ কাৰণে তোমালোকে ৰিভাইজও কৰিব পাৰিবা আৰু প্ৰেক্টিস হ'ব কাৰণে মই ক'লে টেষ্ট পেপাৰছ এণ্ড কুৱেশ্যন বেংক হোপ ইউ হেভ গেইন সামথিং ফ্ৰম দিস ভিডিও বুজি পালা কেনেকে কৰিব লাগে তাৰ পিছত তোমালোকক মই বেলেগ ভিডিও দি দিম যে কেনেকে মানে টেষ্ট পেপাৰৰ ওপৰত ভিডিও দিমে বাৰু বা মাইণ্ড মেপছ কেনেকে প্ৰিপেয়াৰ কৰিবা এইবিলাকৰ ওপৰত তোমাৰ বেলেগ ভিডিও আহিব stay tuned and do subscribe to my channel चलो मिलते हैं नेक्स्ट वीडियो में टिल देन stay safe stay healthy stay happy bye bye